খোৱাঙত তিনি গৰুসহ এখন গাড়ী জব্দ। ৰাইজে গৰু চুৰ আটক কৰি লপাথপা দি চমজালে আৰক্ষীক। খোৱাং আৰক্ষীয়ে আজি পুৱাই ৰাইজৰ সহযোগত এটা গৰু চুৰৰ লগতে তিনিটা গৰুসহ এখন গাড়ী জব্দ কৰিবলৈ সক্ষম হয়। প্ৰাপ্ত খবৰ অনুসৰি আনদিনাৰ দৰে আজিও খোৱাং আৰক্ষীৰ এটা দলে পুৱতি নিশা 37 নং ৰাষ্ট্ৰীয় ঘাইপথ দুলিয়াডিমৌ সমীপৰ ৰেলৱে দলঙৰ তলত টহলদাৰী কৰ্তব্যত আছিল। তেনে সময়তে ডিব্ৰুগড়ৰ পৰা মৰাণ অভিমুখে আহি থকা AS01 AF 8833 নম্বৰৰ কলা গ্লাছ লগা বগা ৰঙৰ ভাৰ্ণাৰ গাড়ীখনৰ চালকে সন্মুখত আৰক্ষীক দেখা পোৱাত তৎক্ষণাত গাড়ীখন ঘূৰাই পুনৰ ডিব্ৰুগড় অভিমুখে ৰাওনা হয়। পিছে পিছে আৰক্ষীয়ে খেদি যোৱাত উপায়হীন হৈ চুৰে বেতনী নাহৰ পুখুৰী গাঁৱৰ সন্মুখত গাড়ী এৰি পলায়ন কৰে। আৰক্ষীয়ে গাড়ীৰ ভিতৰত তিনিজনী ৰঙা বৰণৰ মাইকী গৰু উদ্ধাৰ কৰে যদিও চোৰৰ সন্ধান উলিয়াব নোৱাৰিলে। পিছত স্থানীয় ৰাইজে এখন হাবিত এটা চোৰক আটক কৰি লপাথপা দি আৰক্ষীক চমজাই দিয়ে। ধৃত গৰু চুৰটো বৰবৰুৱা আৰক্ষী থানাৰ অন্তৰ্গত হাং বগীবিল 2 নং ৱাক হাবিৰ বাসিন্দা অনুকুমাৰ ৰাউতৰ পুত্ৰ অজিত ৰাউত বুলি আৰক্ষীৰ পৰা জানিব পৰা গৈছে। আৰক্ষীয়ে পলাই যোৱা বাকী দুজন চোৰৰ অনুসন্ধান অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে।